নমস্কার বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জানাইছোঁ মই ৰশ্মি ৰঞ্জন দত্ত মোৰ ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল বহুতে ইতিমধ্যে মোক হোৱাটছআপৰ জৰিয়তে হওক বা ফোনযোগে হওক বহুতে সুধি আছে যে ৰিপষ্টিং কেতিয়া হ'ব বহুতৰে এইটো সমস্যা হৈছে প্ৰথম কথা যে এই ৰিপষ্টিং কথাটো কি বস্তু আচলতে ধৰক এতিয়া আমি প্ৰত্যেকেই এটা ভেকেণ্ট পোষ্টৰ এগেইনষ্টত আমি এপইণ্টমেণ্ট লেটাৰ লাভ কৰিছোঁ কিন্তু বহুতৰে ক্ষেত্ৰত এনেকুৱা হৈছে যে তেখেতলোকে যি এপইণ্টমেণ্ট লেটাৰ লাভ কৰিছে এটা পোষ্টৰ এগেইনষ্টত দুজন আৰু কোনো কোনো ক্ষেত্ৰত তিনিজনেও পোৱা দেখিবলৈ পোৱা গৈছে অৰ্থাৎ এটা পোষ্টৰ এগেইনষ্টত এজনে পাব লাগে কিন্তু দুজনে প্ৰায় সংখ্যকে পাইছে আৰু কিছু ক্ষেত্ৰত দুই এজনে এনেকৈ জনাইছে যে তিনিজনেও পোৱা দেখিবলৈ পোৱা গৈছে এতিয়া এই যি ডাবল পোষ্টিং হৈ আছে বহুতৰে ডাবল পোষ্টিং হৈ আছে এই ডাবল পোষ্টিঙৰ ক্ষেত্ৰত তেখেতলোকৰ যিটো সমস্যা এই সমস্যাটোৰ সমাধান কেতিয়া হ'ব এই বিষয়ে তেখেতলোকে বহুতে সুধি আছে আজি এই কথাটো আলোচনা কৰিবৰ কাৰণে যিহেতু মই সঠিক তথ্য পোৱা নাছিলোঁ গতিকে আপোনালোকক হোৱাটছআপৰ জৰিয়তে সোধা প্ৰশ্নবিলাকৰ উত্তৰ সঠিক সময়ত দিব পৰা নাছিলোঁ ভাবিলোঁ এটা ভিডিঅ'ৰ জৰিয়তে এই কথাখিনি অৱগত কৰোঁ প্ৰতিজনেই এই কথাখিনিৰ জৰিয়তে তেখেতলোকৰ সমস্যাৰ বিষয়ে অৱগত হ'ব পাৰিব আহকচোন বন্ধু বান্ধৱীসকল ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল মোৰ চেনেলৰ জৰিয়তে আপোনালোকৰ এই যিটো প্ৰব্লেমটো হৈছে এই প্ৰব্লেমটোৰ ওপৰত মই এটা কমিউনিটি পোষ্ট এটা আপলোড কৰিছিলোঁ ইয়াত সোধা হৈছিল যে ডাবল পোষ্টিঙৰ প্ৰব্লেম কাৰ কাৰ হৈছে এই ক্ষেত্ৰত আপোনালোকে দেখিছে যে এইটো এটা কমিউনিটি পোষ্ট এটা ইয়াত কৰা হৈছিল যে ডাবল পোষ্টিং কাৰ কাৰ হৈছে ডাবল পোষ্টিঙৰ সমস্যা আৰু তেতিয়া ইয়াত বিভিন্নজনে ভোট দিবৰ কাৰণে এটা ছিষ্টেম ৰাখিছিলোঁ আৰু ডাবল পোষ্টিঙৰ ব্যৱস্থা হৈছে আৰু নাই হোৱা দুটা অপশ্যন ৰখা হৈছিলে আৰু ইয়াত টোটেল 408 ভোট প্ৰদান কৰিছে কালি এই পোষ্টটো মই কৰা হৈছিলে আৰু ইয়াত 408 ভোট প্ৰদান কৰিছে আপোনালোকে দেখিবলৈ পাইছে এই 408 ভিতৰত 39%ৰে ডাবল পোষ্টিঙৰ সমস্যাটো হৈছে গতিকে আমি ভাবিছিলোঁ যে কিছু কিছুৰ ক্ষেত্ৰত হৈছে কিন্তু এই কমিউনিটি পোষ্টটোৰ পৰা এই কথাটো নিশ্চিত হৈছোঁ যে অকল 2-3 নহয় প্ৰায় সংখ্যক প্ৰাৰ্থীৰে এনেকুৱা ধৰণৰ ডাবল পোষ্টিঙৰ প্ৰব্লেম হৈছে গতিকে এইটো এটা অতি গুৰুত্বপূৰ্ণ বিবেচিত হৈছে আপোনালোকৰ মনত যথেষ্টখিনি সংশয় হৈ আছে যিসকলৰ এই সমস্যাটো হৈছে কিন্তু এটা কথা মই জনাব বিচাৰিছোঁ আপোনালোকক আগন্তুক যি 27 মাৰ্চ তাৰিখে আমাৰ নিৰ্বাচন আছে বিধানসভাৰ নিৰ্বাচন আছে নিৰ্বাচন অনুষ্ঠিত হ'ব এই নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত এই ডাবল পোষ্টিঙৰ যিটো সমস্যা এই সমস্যাটো সমাধানৰ ক্ষেত্ৰত হয়তো 2 এদিন সময় লাগিব পাৰে কিন্তু সঠিক তথ্য এতিয়ালৈকে লাভ কৰা নাই কিন্তু আপোনালোকক জনাব বিচাৰিছোঁ যে আগন্তুক বিধানসভাৰ নিৰ্বাচনৰ বাবে এই কামটো কিছু পলম হ'ব পাৰে যি কি নহওক নিৰ্বাচনৰ পাছতেই এই সমস্যা নিশ্চিতভাৱে সমাধান হ'ব লাগে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে বিশেষ অসুবিধা হ'ব নালাগে বা বিশেষ চিন্তা কৰিব নালাগে ডাবল পোষ্টিঙৰ যিসকলৰ সমস্যা হৈ আছে আৰু বহুতে জনাই আছে যে ডাবল পোষ্টিঙৰ ওপৰত এটা ভিডিঅ' বনাওক মই জনাইছোঁ যে অকল এই সমস্যাটো আপোনাৰে নহয় যথেষ্ট সংখ্যক প্ৰাৰ্থীৰে হৈ আছে গতিকে বিশেষ চিন্তা কৰিবলগীয়া নাই অতি সোনকালে আপোনালোকৰ এই যিটো ডাবল পোষ্টিঙৰ এইটো সমস্যা এই সমস্যাটো সমাধান হ'ব নিৰ্বাচনৰ হয়তো পাছতে সমাধান হ'ব বুলি ভাবিছোঁ বা আগতেও হ'ব পাৰে সঠিক তথ্য লাভ কৰা নাই যি কি নহওক আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে কাৰণ যথেষ্ট সংখ্যক প্ৰাৰ্থীৰে এই ডাবল পোষ্টিঙৰ সমস্যাটো ইতিমধ্যে হোৱা দেখিবলৈ পোৱা গৈছে আৰু মই নিশ্চিত যে ইয়াত যিসকলে ভোট প্ৰদান কৰিছে এইসকলৰ ইয়াত ভুৱাকৈ ভোট প্ৰদান কৰা নাই তেখেতলোকে সঠিক কথাটি উল্লেখ কৰিছে গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এইকেইটা কথাই অৱগত কৰিব বিচাৰিলোঁ আপোনালোকৰ বহুত বিশেষ চিন্তা কৰিবলগীয়া নাই বন্ধু বান্ধৱীসকল এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনখিনি লাভ কৰি থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো যিসকল নতুন ছাবস্ক্ৰাইব কৰিব পাৰে ধন্যবাদ